আৰু আমি এতিয়া উপস্থিত আছোঁ মাকৰিবুৰীত। মাকৰিবুৰী এখন সৰু পাহাৰ আছে ইয়াতে, এই পাহাৰত আমি যাম এতিয়া, এটা ব্লগ বনাম আৰু এটা আমি ভিডিঅ' শ্বুটিঙৰ কাৰণে আহিছোঁ। তো ফ্ৰেণ্ডছ, লেটছ গ' আমি পাহাৰত উঠি আছো এতিয়া, আৰু ইহঁতে বাচ্চাবিলাক ইয়াতে দুটা দুটা মাইনা আছে সৰু সৰু, সিহঁতে খৰি কাটি আছে ঘৰত, খৰি নাই ঘৰত, খৰি ল'ব আহিছে সিহঁতে। অহ কি গৰম, ওপৰত যাওঁ আমি। কি মজা, ধুনীয়া জেগা। আৰু এই জেগাত আমি স্প্ৰেড খাই আছোঁ দুজনী, আহিলেও অলপমান ফুৰিব আৰু এটা ভিডিঅ' শ্বুটিঙো কৰি যাওঁ। ভাগৰ লাগিলে, পাহাৰত উঠিছোঁতো বহুত, উফ বাপৰে। স্প্ৰেড আৰু আনিছোঁ, বাকৰখনি আনিছোঁ, ৰাকেশ কেৱলৰ ফেভৰেট, আমাৰ কৃষ্ণাই, আৰু লগতে দুটা দুটা মিষ্টি আনিছোঁ। তাৰপিছত এতিয়া অলপ ৰেষ্ট কৰোঁ, তাৰপিছত লাহেকৈ ভিডিঅ'টো বনাম আৰু অলপমান চিনেমেটিক ভিডিঅ' লওঁ, দেখা পাব আপোনালোকে। তো এইফালে আমাৰ সেইটো চাইডত অলপ অলপ দেখা যায় সেইটো টুকুৰে পাহাৰ, তাৰপিছত তাৰ সিফালে আছে এইটো চাওক, চিধাকে আমাৰ ব্ৰহ্মপুত্ৰ। আচ্ছা, তাৰপিছত ইফালে চিৰি চিৰিটো পাহাৰ আছে।
वेलकम बैक टू आवर गैलेक्सी म्यूजिक प्रोडक्शन। ये हमारे डायरेक्टर बाबू, मैं कैमरामैन। तो हम एकटा नतुन प्रोजेक्ट लेके आइछु, प्रोजेक्ट अपने डायरेक्टर सांगे बुझाइ दिबो। हां, प्रोजेक्ट तो हम असलते वीडियो शूटिंग करने आइछु, किंतु हमार एटा की होइ गल आरो मोर घड़ी तो खाली बाजी थाके। কথা হল ইয়াতে আহিলো আৰু আমাৰ আচলতে আমাৰ এটা ব্লক হৈ গ'ল ধুনীয়া এটা, ঠিক আছে। আৰু তাৰ লগতে ভিডিঅ' শ্বুটিঙো কৰিম। তাত সৰু এটা ইয়াতে ঘৰ এটা পাইছোঁ আৰু তাতে সকলো বস্তু ৰাখি দিছোঁ। আৰু মানে আপোনালোকে চাব পাৰিছে পিছত, ইমান ধুনীয়া, মানে কি ক'ম আৰু, বহুত ধুনীয়া লোকেশ্যন। অঁ, আমি এতিয়া ভিডিঅ' কৰোঁতে কৰোঁতে বৰষুণ আহিল, এতিয়া যাম আৰু, ঘূৰি যাম, ঘৰত যাওঁ। ভাবিলোঁ যাওঁতে অলপমান ভিডিঅ' কৰি দিওঁ। তো বৰষুণ আহিলে বতৰটো খুবেই বেয়া, আৰু সৰু সৰু বাচ্চাবিলাকক লগ পালোঁ আমি, ভাল লাগিল। আৰু আমাৰ কেমেৰামেনে কিবা ক'ব নেকি? বহুত ভাল লাগিল, বৰষুণ আহি গ'ল, প্ৰজেক্টটো মানে আধৰুৱা হৈ থাকিল। আমি আৰু দুদিন কাম কৰিব লাগিব এইটো প্ৰজেক্টৰ ওপৰত। আশা কৰোঁ বতৰ ভাল হ'ব, প্ৰজেক্টটো সোনকালে শেষ কৰিম আৰু নতুন প্ৰজেক্ট আমি ষ্টাৰ্ট কৰিম। আপোনালোকে আমাক ছাপৰ্ট কৰক, ভিডিঅ'বিলাক চাওক, ছাবস্ক্ৰাইব কৰক, আমি যেন আৰু আগ্ৰহ পাওঁ যেন ভিডিঅ'বিলাক বনাবৰ কাৰণে। তাকে কি আছিল, থেংক ইউ। আৰু কথা হ'ল, ভিডিঅ'টো বহুত বনাব লাগিব। মোৰ যিটো গেলেক্সি মিউজিক চেনেলটো এতিয়াহে মনিটাইজ হ'ল, আৰু আপোনালোকে মানে বহুত দিলে, মৰম দিলে চেনেলটোক। আৰু প্লিজ চাব ভিডিঅ'বিলাক, বহুত ভাল বনোৱাৰ চেষ্টা কৰোঁ, কিন্তু ভাল মানে কি বনাইছোঁ গম নাপাওঁ এতিয়ালৈকে, কিন্তু আৰু নেক্সট আৰু ভাল পোৱাৰ চেষ্টা কৰিম। ৰাস্তা খুবেই বেয়া, বৰষুণ আহিলে অলপ অলপ ভিডিঅ' কাম ষ্টাৰ্ট কৰিছিলোঁ, অলপমান কৰি বন্ধ কৰিবলগীয়া হ'ল। গৰমো বহুত দিছে, বতাহ মাৰি আছে,